কিমান ফেজা অসুবিধা হৈছে নহয় এই বিষয়ে আসলে বস্তুবোৰ মানে বুজাব পৰা নাই না বুজিয়ে পৰা নাই নাজানো এইটো ষ্টুডেণ্ট চিভিল ছাপ্লাই বিভাগে নহয় এইটো কমপ্লিটলি উপায়ুক্তৰ বিভাগ ষ্টুডেণ্ট চিভিল ছাপ্লাইৰ বিষয়া কৰ্মচাৰী থকা নথকাৰ লগত কোনো কথাই নাই এইটো টাস্ক ফৰ্চ গঠন ষ্টুডেণ্ট চিভিল ছাপ্লাই নকৰে মই সেইদিনা ৰিভিউ লৈছিলোঁ কাৰণে মই নিৰ্দেশ দিছোঁ আৰু সেইটো আধাৰত আমাৰ কামৰূপ জিলাৰ মেট্ৰ'ৰ উপায়ুক্ত টাস্ক ফৰ্চ মোৰ নিৰ্দেশৰ আধাৰত গঠন কৰিছে আৰু তাত ষ্টুডেণ্ট চিভিল ছাপ্লাইৰ মানুহ থাকে এগ্ৰিকালচাৰ মানুহ থাকে এতিয়া ষ্টুডেণ্ট চিভিল ছাপ্লাইৰ মানুহ এইকাৰণে থাকে যে ক'ৰবাত যদি দাইলৰ যদি দাম যদি পাইকাৰী দাম যদি আছে মচুৰ দাইল বা মগুৰ দাইল 90 টকা কোনোবাই যদি 150 লৈ আছে লগে লগে টাস্ক ফৰ্চৰ বিহিত ব্যৱস্থা ল'ব সেইকাৰণে থাকে ষ্টুডেণ্ট চিভিল ছাপ্লাইৰ মানুহ এগ্ৰিকালচাৰ মানুহ এইকাৰণে থাকে যিহেতু পাচলিসমূহৰ লগত আমাৰ কোনো কথাই নাই ভেটেনেৰীৰ মানুহ থাকে যেনেকুৱাকৈ ছাগলীৰ মাংস হওক মুৰ্গী হওক বা কণীয়ে হওক এইবোৰ ভেটেনেৰী বিভাগৰ আণ্ডাৰত পৰে সকলোৱে মোৰ ওপৰতে জাপি দিয়ে পটলৰ দাম বাঢ়িলেও যে পটল জিকাৰ দাম বাঢ়িছে যোগান মন্ত্ৰী কুম্ভকৰণৰ নেতৃত্বত পটল জিকা লগত মোৰ কোনো সম্পৰ্কই নাই কণীৰ লগত সম্পৰ্কই নাই তথাপি ৰাইজৰ স্বাৰ্থত যিহেতু এইবোৰ সন্দৰ্ভত আমি কিছু নিৰীক্ষণ কৰোঁ কাৰণ চৰকাৰখন যিহেতু আমাৰে চৰকাৰ গতিকে যিহেতু আমাৰ মন্ত্ৰী পৰিষদৰ এগৰাকী জ্যেষ্ঠ সদস্য গতিকে এই ক্ষেত্ৰত ৰাইজৰ বিভিন্ন অভাৱ অভিযোগ আমি জ্ঞাত হওঁ মই নিজে মোৰ হোৱাটছএপ পেজত মোৰ নম্বৰ দি দিছোঁ কিন্তু মোৰ আচলতে সেইটোত সোমোৱাৰ কোনো প্ৰয়োজনে নাছিলে কিন্তু কিয় সোমাইছোঁ ৰাইজৰ যদি কিবা এটা কৰিব পাৰোঁ সেইটোৰ কাৰণে সোমাইছোঁ তে সেইটো সোমাব যাওঁতে যদি সেইটোৰ কাৰণে আকৌ মোকে যদি দোষী কৰে তেতিয়া সমাজৰ কাম কেনেকৈ কৰিম তেতিয়াহ'লে সমাজতো কাম কৰিব নোৱাৰিম তেতিয়াহ'লে মানুহ আঁতৰি থাকিব কাৰণ ফুড এণ্ড চিভিল ছাৰ্ভে আমাৰ সাধাৰণতে আমাৰ কি যিবোৰ এচেঞ্চিয়েল কমিউনিটিজ চাউল দাইল টাইল এইবোৰ নিয়মিত যোগান দিয়া অতি অতিৰিক্ত সময়ত যোগান নোহোৱা আৰু আমাৰ যিসমূহ সামগ্ৰী আছে দাইলেই হওক চাউলেই হওক এইবোৰতো অল ইণ্ডিয়াটো সদায় ওলাই থাকে পৰ্টেল সদায় মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছৰ পৰ্টেল সদায় সন্ধিয়া ৰিলিজ হয় ভাৰতবৰ্ষৰ প্ৰায় 33খন চিটিত চহৰত ক'ত কিমান দামত বিক্ৰী হৈ আছে সেই পৰ্টেলটো কেতিয়াবা দেখা পাওঁ কেতিয়াবা গুৱাহাটীটো কমো আছে কমো বিক্ৰী হোৱা দেখা পাওঁ সেইদিনাটো নকয় যে যোগান মন্ত্ৰী সফল হৈছে তাৰ যোগান মন্ত্ৰী সফল হ'লৰ কথা নাই কাৰণ সেইটো হৈছে উৎপাদনৰ লগত ডিপেণ্ড কৰে দাদা এই সূৰ্য